এই বন্ধুসকল কি খবৰ আজি আকৌ এটা নতুন ভিডিওতে আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে কুশলে আছে ৰাবুকাত মানে দাদাহাতৰ দোকান যাও দুইটাই বলে ভিডিও বনাব কেনেকেনো ভিডিও মানে আপোনালোকক দেখাম মানে স্কিপ ও ককাইদেউ হে আমার ককাইদেউ আপনি দা আছে লৈ আছে কেলে আছে এটা আমার শুটিং আছে এটা কমেডি ভিডিও শুটিং আছে এখন দা লৈ আছে কি মানে কি ভিডিও হবো মানে সনন্দা কক হ্যাঁ এটা আমার নতুন যে আমার রুবুল ভাই মানে কি হল এটা নতুন ব্লগ এটা বনাম বলি রেডি হয়ে আছে হ্যাঁ দা আছে লৈ আৰু আমি কথা পাতিছে তাই কেনে কেনে বনাম মই ভাবিছো এই দা এখন লৈ আছে কাবা কাটি বিয়ে নেকি বলি না না কাটো মানা কাটো এটা আমি একটি কারণে লছি আ ঠিক আছে তে হল ব্লগ মানে কমেডি ভিডিও বন থাকিব আরে আপনারা আও আও কথা তো দাদা আপনি নাকি বিখ্যাত বোলে এয়া আমাৰ ককাইদেউজন বহি আছে তাৰপিছতে এতিয়া বোলে শ্বুটিং চলিব তাকে আপোনালোকে দাদাহঁতৰ চেনেলটো ভিডিঅ'টো কমেডি ভিডিঅ' চাব পাব তথাপি মানে কেনেকৈ শ্বুটিং কৰিম মই আপোনালোকক দেখুৱাম মানে চন্দন দা কিমান দেৰি লাগিব এতিয়া শ্বুটিং হ'বলৈ আচ্ছা গতিকে আপোনালোকে চাই থাকক আৰু ৰাবুকা অঁ ৰাবুকা তই কিবা এটা স্পেচিয়েল বস্তু এটা বনাম দেখুৱাম বুলি কৈছিলি কি বস্তু এইটো বস্তু এটা দেখুৱাব বোলে অঁ ৰুবুল গোহাঁই ব্লগ বৰ ধুনীয়া বনাইছ দেই ভাল লাগিছে কিন্তু কোনে দিলে আইডিয়াটো কোনে দিলে মই বহুত দিনৰ ভাবি আছিলো কিন্তু মই এইজন মই যেতিয়া ইউটিউব চেনেল খুলি মোৰ লগৰ এজনে অফাৰ এটা দিলে আপোনাক চিনাকি দিম বাৰু এতিয়া অঁ ঠিক আছে ভাল লাগিছে কিবা এটা অলপ মানে বেলেগকে বেলেগ আৰু মানে দুটা কাম হৈ যাব প্ৰমোশনো হৈ যাব মানে এতিয়া লাভলৈ এইটো অলপ অসুবিধা হৈছে সেইটো লগোৱা নাই একদম গৰম পৰিছে বহুত সেইটো লগাব পৰা নাই দাঁড়িয়ে কৰিলে মই বাঁহ চাহ কাটি লগাব লাগিব অঁ ঠিক আছে ঠিক আছে ভাল লাগিছে ভাল লাগিছে ধুনীয়া লাগিছে অঁ যিহেতু তোমালোকে শ্বুটিং কৰা এতিয়া মই চাবলৈ আহিছোঁ ইমান দূৰৰ পৰা এতিয়া আপোনালোকে চাই থাকিব শ্বুটিং কেনেকৈ কৰিনো এইফালে গ'লগৈ বন্ধুসকল সিফালে গ'লগৈ এতিয়া শ্বুটিং চলিব আৰু অলপ টাইম লাগিব 5 minutes later আমাৰ শ্বুটিং চলি আছে আমাৰ এক্টৰে একদম পুৰা দাৰাচা লৈ আছে পুৰা শ্বুটিং চলি আছে ভাল লাগিছিল এইবিলাক ইয়াত শ্বুটিং চলি আছে ভাইটি শ্বুটিং চাই কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ভণ্টি কোৱা তোমাৰ লাজ কৰিছে কেনেকুৱা লাগিছে তোমাৰ ভালে লাগিছে এয়া পুৰা শ্বুটিং চলি আছে আৰু দাদাহঁতৰ চেনেলকেইটা মই লিংক দি দিম বাৰু এইখন দেখিছে কি ধুনীয়া কুঁহিয়াৰ খেতি কৰি থৈছে আমাৰ ইয়াত এয়া আৰু পৰিৱেশটো আজি যিহেতু গৰম এই ঘৰৰ ওচৰতে দাদাহঁতৰ ঘৰলৈ আহিলোঁ সিহঁতৰ ব্লগ বনাই আছে আৰু কমেডি ভিডিঅ' টাইপৰ বনাই আছে গতিকে ময়ো আহিলোঁ এনেই ফুৰিবলৈ গৰমত দেখি কেনেকুৱা লাগিলে ক'ব ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ এটা নতুন ভিডিঅ' আপোনালোকক লগ পাম